মই দুখীয়া হ'ব খোজোঁ। তুমি ভবা সেই দুখীয়াটো মই হ'ব বিচাৰোঁ। মই আজি চাকৰিয়াল, ব্যস্ততা, আহৰি সময়বোৰ একঠা মাটিত ঠেক হৈ পৰিছে, যেন আকাশেই নথকা পৃথিৱীত। মই নোৱাৰিছোঁ। মই সেই দুখীয়াটো আকৌ হ'ব বিচাৰোঁ, তুমি ভবা দুখীয়াটো। একা বেকা আলিয়েদি খোজ কাঢ়িব বিচাৰোঁ। কুমলীয়া ধানৰ গুণবোৰ, আলিৰ কাষে কাষে থকা খালবোৰ, মাছবোৰ জুমি জুমি চাই সখী ঘৰলৈ যাব বিচাৰোঁ। তোমাৰ ইয়ালৈ সেই দুখীয়া মোৰ গাঁৱৰ পৰাই আহি আকৌ আবেলি আহৰি বুলি গৰৈ মাছ পোৰা আৰু কলমৌ জোলেৰে ভাত খাই দুখীয়া আই কোলাত শুই যাব বিচাৰোঁ। তোমাৰ 5 বিঘা সেউজীয়া পথাৰত মোৰ উশাহবোৰ বন্ধ যেনেই লাগে। মোৰ সেউজীয়াবোৰ বৰ বিশাল, হয়তো তোমাৰ সপোনৰ অতীত। ফাগুনতেই কিমান সেউজীয়া, বহু বৰণীয়া বনৰীয়া ফুলে আমি দুখীয়া। সেই অলেখ বনগীতৰ আড্ডা। তোমাৰ জীৱনটো বৰ মূল্যৱান, তুমি খোৱা বস্তুবোৰো ইমান দাম। পইচাবোৰ খাওঁতেই খৰচ হৈ যায়। মোৰ গাঁৱৰ কাৰোবাক এখন কিতাপ কিনি দিব মন যায়। এৰাপলু, পানী টেঙা, খৰিকা, খৰিচা এইবোৰ আমাৰ ইয়াত মূল্যই নাই। মুঠতে মই দুখীয়া হ'ব বিচাৰোঁ। আজাৰ খৰি জুই ফিৰিঙতিত উচপ খোৱা খং জুইশালতে এৰি এবাটি লাল চাহ দেউতাৰ দৰে খাই মই তোমাৰ কাষলৈ যাব বিচাৰোঁ, চাকৰিৰ বাবে আৰু ব্যস্ততা হ'বলৈ। কিন্তু আবেলি আহৰি হ'বলৈ দুখীয়া হ'ব বিচাৰোঁ, তুমি ভবা সেই দুখীয়াটো।